মাখ লাগ পয়সা বাপ রে এই নাকি দিকে চল লাইন রে বাপ মানু হাই গাইস গুড মর্নিং মই আকাশে কৈ আছো আৰু মই মামা মামা ঘুমে আছে বো মনে মনে মোবাইলটো আনিছো এয়া মোৰ ঘৰ পাপা এতে আছে হেই মাই ৰুটি বনাই আছে আৰু আৰু আমাৰ মামাইটো নিজে আছে তো গাইস মানে মই ঘুমি আছিলোঁ ঘুমাই থকাৰ পিছত আকাশে মনে মনে মোবাইলটো নি ব্লগটো আৰম্ভ কৰিছে আজি বাৰু এই চাষটো পুনৰ পৰা উঠিলোঁ উঠি পিনে মোকচোক ভুলি বাৰু কি কৰি আছো এই মোবাইল দিপি আছো ৰাতিপুৱাৰ পৰা ক'ত অ লেকচন কিবা কিবি দুটা কবিতা আহে লিখিছো মই দুটা কবিতা আছে আজি ৰ এছুন ইটা লাগি এ সাবৰ আকাশক সকলে বহুতে ভাল বুলি ভাবি আছিল না পড়া বুলি ভাবি আছিল কিটা মোবাইল দিপি থাকে এনেকে এই ৰাতি পৰা আছে মোবাইল দিপি আছে পৰিবাৰে সাবৰ এ গেম খেলি আছে একলা সা হাবা হামাই নাই কথা মেৰিছি মিছি কথা ৰুটি মেৰিছি মেলান মানে মিছাই আছে মেন মিছাই আছে তো আমি ৰাতিপুৱা ভাতত খাই দিলো বাৰু আৰু এতিয়া মাহঁতে ওলাই আছে মা মানে মেডিকেলত যাব তই কালত যাবি মা মেডিকেলত মোৰ যাবি না মোৰ বাইকত গেলি হ'ল আৰু এইফালে দু খোজকাঢ়ি যাবি নেকি না বেটাৰী ৰিক্সা ভাড়া খচৰা কৰছা খোজকাঢ়ি যাবি মানে ইহঁতৰ ঘৰৰ পৰা আমাৰ একদম নাংমান মানে অলপ আৰু বহুত অলপ মানে ৰাস্তাত ৰাস্তাৰ পিনে ওলাই গ'লে মেডিকেল কলেজখন আৰু বাটৰ পৰা তাৰমানে দেখাই হয় গতিকে ইহঁতে খোজকাঢ়ি যাব মাক মাই ইহঁতে ভালকৈ বুলিব পৰা নাই গতিকে মাক মই মোৰ বাইকত লৈ যাম তো মই গা পা ধুই একদম ৰেডি হৈ গ'লোঁ বাৰু এতিয়া যাব একদম ৰেডি কি মা মা কৰিছে কি মা গৈছে কালো গৈছে তই তই বোলে ভুলি যায় আৰু হে মল্লত যাবি তো গাইছ মা মা বোলে যাই আছে মা বোলে ভিন্দলত যাই আছে গতিকে এতিয়া মাইনো আৰু মই গৈ থাকোঁ তো ফাইনেলি মেডিকেল আহি পালোঁ আৰু এইফালে বাইক চেক থৈ দিলোঁ বাইদেউক লৈ আহিছোঁ আৰু আৰু মা আহিছে ভিন্দৰ লগত গতিকে মাইজনী দেখাবাৰ হৈছে চাই মানে এনেকুৱা লেভেলত ৰ'দ দিছে মানে পাগলা আহিছোঁ মানে কি ৰ'দ দিছে থাকিব পাৰে সকাল ভিতৰে মই ভাল লাগে আপোনাৰ মানুহটো বহুত হয় মাক লাগ পইচা বাপ রে এই নাগরিক তোর লাইন রে বাপ মানু কি লেভেলত মানু হয়েছে আগতে দেখুন আসলে ইমান মানু হ্যাঁ তাহলে তার ইমান মানু আছে গুয়াহাটিতকে বেশি মানু হয় না মোটামুটি মা মা করেছে এটা মা কেজনে উপর উপর তলত দেখা লাগছে তারপরে ইমান মানু হবো বলে ভাবাই না কিন্তু আপনি মানু আসেন এত গেম মাহুন গোট ক গেছি দেখাব গেছি আমার মা লাইন আছে নাকি মার পরীক্ষা হওয়ার বাড়ি স্যার পেশা তো শেষ করছি অনেক বেশি গেছে কেইটামান পৰীক্ষা কৰিব পাৰিছে পৰীক্ষা এটা কৰি লওঁ হ'ব এতিয়া মানে আহি আছোঁ কৰবা এতিয়া চাপটো অলপমান বেছি থকা বুলি কৈছিলোঁ আৰু অহা নাই অলপ বেছি আছে হে অলপ বেছি আছে নহয় বেছি আছে কিবা আৰু চাৰিটামান পৰীক্ষা কৰিব পাৰিছে চাচো কি কৰি আছে ৰাখাচোন জেগালে পাৰিছোঁ তো মাৰ এতিয়া মানে পৰীক্ষাখিনি কৰিলোঁ পৰীক্ষা কৰিব আছে মই সেইখিনি কৈ আছোঁ তো আমার ডক্টরের দেখা সখা হয়ে গেল বাৰু এটা মানে বাইরে হতে মানে ফার্মাসির অল অসুখ রেম্বা গেছে এটা ভিতর ফার্মাসি আছে না কিছু অসুখ মানে ফ্রি দিয়ে দিয়ে আছে তো আমি মেডিকেলৰ পৰা আহিলোঁ মেডিকেলৰ পৰা আহি মানে আকাশক এইকাৰণে লৈ গৈ মানে আকাশক মানে মেডিকেলত যে লৈ গৈছোঁ মই নাযাওঁ হৈছিল ইয়াক খুৱাম বুলি কৈ মাকে লৈ গৈছে কিন্তু একো নুখোলা তাৰ কাৰণে আটা পাৰি আছে সিকেইটা কান্দাৰ হৈছে কি হৈছে ¡Vamos, pues! ¡Vamos, pues!
মাকে নুখয়ে ক মানে আকাশ আমার নিজা ঘর আমার নিজা নহয় যে সেইকাৰণে ইয়াক একো নুখয় একো নুখয় ইয়াক আকাশ নিজা নহয় যে আমাৰ ৰাতিবাৰ পৰা দৈ খম খম বুলি কৈ এই কৰিলি না ৰাতিবাৰ পৰা চকলেট দিম বুলি কৈ কৈ মেডিকেলত ৰাখে ৰাখে একো নাথলা কিয় খং নুঠয় ইয়াৰ এটা প্ৰমাণ পাব লাগে সি যে আমাৰ নিজা নহয় এই যে কিনি আনিছিলোঁ আমি মাই মোক কিয় বিয়া দিলি কিয় বিয়া দিলি কিয় বিয়া দিলি হব না সেই নাই অ দৈ নাই বিচাৰিছিলো এই আনছো হব না হলি খাম দে পিছত এই কি হৈছ আম আমাৰ ক'ত পালা মোকলৈ চাইছ ন তো মেডিকেলৰ পৰা আহি গাটো ধুই দিলি বাৰু আৰু গাটো ধুই আহোঁতে সিহঁতে কি বনাই আছে কি বনাবি এতিয়া কল মাছত কল দিবি নেকি নেটবি কাম পালাগব খাই ভাল লাগো খাই ও এইফালে মাছ ৰান্ধি আছে মাছ মাছ ভাজি আছে তো বহুত বেছি গৰম দিছে তাৰ কাৰণে এইটো কি বুলি কয় বাতি বাতি আইচক্ৰীম খাই আছোঁ আকাশ তো আকাশ কত আইন দিছে আৰু এটা মই মই খাই আছোঁ বাতি আইচক্ৰীম এলা ক'ত দেখ টিভিত দেখ টিভিত দেখ চিনেমাত দেখ জানই দিছি এন তেন হৈছি হৈ দিছি তাৰপিছত কেনে কৰে ইয়াই গাইজি পাগলা উঠছি গাইজ চাব পাৰে পাগলা উঠছি পাগল হৈছি হে পাগল হৈছি হে আৰু আকাশে গা ধুই আহিলাক আহি মানে বাহাৰ হৈছোঁ বাহান হৈছোঁ কাপোৰ চাপোৰ পিন্ধি হা আৰু আকাশৰে তোৰ মানে বল যি আছে সেইবাৰ ভিতৰত এটা মাছ আছে বলটোৰ ভিতৰত কি বস্তু আছে তোৰ মাছটো ভিতৰত এই বঢ়িয়া লাগছি দা মজা ঘৰৰ ভিতৰতে ক্ৰিকেট খেলা দা আকাশক মই এইটো বল দিম হা কব পাৰ ন চাবা বা হ'ব হ'ব তো গাইছ মানে মই ইয়াতে ঘৰত ঘৰত গুচি আহিলোঁ মানে বাইদেউহঁতৰ ঘৰৰ পৰা মই ঘৰত গুচি আহিলোঁ আৰু মই গুচি আহিছোঁ মানে মই অকলে গুচি আহিছোঁ মাক বা ভিনদেউহঁতৰ ঘৰত থৈ থৈ আহিছোঁ আৰু কিয় থৈ আহিছোঁ মই কৈ কৈ আছোঁ বাৰু আপোনালোকে শুনি দিয়ক ধুনীয়াকৈ মানে কি হৈছে মাৰ যি অসুখ হৈ আছিল ভৰি বিষ হৈ আছিল প্ৰেচাৰ চেচাৰ এইবিলাক যি হৈ আছিল মানে গোটেইখিনি পৰীক্ষা মানে মেডিকেলত ধুনীয়াকৈ কৰিব দিছোঁ আৰু গোটেইখিনি পৰীক্ষা কৰিব দিয়াৰ পিছত ৰিজাল্টটো আনিছোঁ আৰু ৰিজাল্টখিনি কি হৈছে চব নৰ্মেল আছে মানে গোটেইখিনি নৰ্মেল আছে ইয়াত মানে একো অসুবিধা নাই কিন্তু তথাপিতো নৰ্মেল থকা হওঁতে মানে ভৰিখনত অলপকৈ ফুলি আছে এতিয়া কিহৰ কাৰণে ফুলি আছে তাৰ কাৰণে মানে ডক্তৰে আকৌ নতুনকৈ দেখুৱাব লাগিব তাৰে কাৰণে ভিনদেউহঁতৰ ঘৰত মায়ে থাকি দিছে আৰু আজি মানে আৰু নতুনকৈ মানে মায়ে তাতে ডক্তৰত যাই মানে কথা পাতিব আৰু কিহৰ কাৰণে কি হৈছে কি সেইকাৰণে মাক থৈ অহা গৈছে তো মাক ভালকৈ ভাল পোৱাৰ পিছতহে মানে মাইনুহঁতে মানে ইয়াত আহিব দিব ময়ো কৈছোঁ মই একলা একলে নোৱাৰোঁ না মই একলা একলে থাকোঁ যিহেতু তাতে মাইনুহঁত আছে আৰু ওচৰতে মেডিকেলখন আছে যিহেতু সিহঁতে ভালকৈ চাব তো আপোনালোকে সকলোৱে প্ৰাৰ্থনা কৰিব যাতে সকলোকে মায়ে ভাল পায় অসুখটো তো থেংক ইউ বাই বাই ভিডিঅ'টো আজি এইখিনি আছিল এ মোবাইল হৈছে না কাৰণ মোবাইল বেলেগ কাম নাই নেকি তোৰ
বেলেগ কাম নাই নেদু বেলেগ কাম নাই কেৱল মোবাইল।